মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোকৰ ওচৰলৈ আহিলোঁ এটি সৰু ভিডিঅ'লৈ আপোনালোকৰ মৰম আৰু আশীৰ্বাদ বিচাৰি। প্ৰিয় বন্ধু বান্ধৱীসকল, এই ঠাইখিনি ওচৰৰ পৰাই আজি মই মোৰ ভিডিঅ'টি আৰম্ভ কৰিলোঁ আৰু আপোনালোকৰ ওচৰলৈ আহিবলৈ এটা সুবিধা উলিয়াই ল'লোঁ, কিয়নো আপোনালোকৰ ওচৰলৈ আহিব নাপালে মনটো বহুতেই বেয়া লাগি থাকে। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে। আপোনালোকৰ সকলোৰে সুখ আৰু শান্তিৰ কামনা কৰিলোঁ ভগৱানৰ ওচৰত। মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আজি মই টাবত লগাবলৈ ওলাইছোঁ এই পুলিটো। টকৌ পাতৰ দৰে চাইনা পাম, চাওকচোন ইমান সুন্দৰ টকৌ পাতৰ দৰে হয় দহ ভেৰাইটি। এই প্লান্টজোপা মই টাবত লগাই দিওঁ, আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিব খুজিছোঁ মই টাবত কি প্ৰকাৰে এই প্লান্টটো লগাম। দেখিবলৈ বহুতেই ধুনীয়া প্লান্টটো, চাওকচোন। মই এই চাইনা হেণ্ড পাম্পজোপা লগাবৰ বাবে এইটো সৰু টাব লৈছোঁ আৰু এতিয়া মই এনেদৰে হোলখিনি মাটি চাকি টুকুৰা দি লৈছোঁ। এইটো মই এইখিনিতে থৈ দিলোঁ, মাটিৰ মিহলিটো কৰি লওঁ। এয়া ল'লোঁ বালি, বালি ল'লোঁ এইটোৰে এশ সম্পূৰ্ণ ভৰ্তি কৰি লৈছোঁ আৰু মাটি লৈছোঁ মই ইয়াৰ আধা। আৰু এইখিনি লৈছোঁ মই যিবোৰ মই পাকঘৰত শাক পাচলি বাকলিৰ সৈতে ৰাখি যিটো সাৰ মই তৈয়াৰ কৰিছিলোঁ সেই সাৰটো লৈছোঁ মই একমুঠি। আৰু এইখিনি লৈছোঁ মই গোবৰৰ সাৰ, গোবৰৰ সাৰ সাৰো মই বেছি নলওঁ, এই ইমানখিনিয়ে ল'লোঁ গোবৰৰ সাৰ। আৰু এতিয়া মই ইয়াত মিহলি কৰিম আধা চামুচ হালধি আৰু অলপমান ছাই আৰু এঙাৰ। এনেদৰে মই এই সংমিশ্ৰণটো বনাই লওঁ। মই টাবত এটা টাবৰ বাবে বনাইছোঁ আৰু টাবৰ পৰিমাণটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ মই কিমান কিমান সাৰ প্ৰয়োগ কৰিছোঁ। টাবত বেছি সাৰ দিব মই নিবিচাৰোঁ, কাৰণ টাবত মাজে মাজে পনীয় সাৰ দিয়া হয় সেইবাবেই। আৰু এই প্লান্টটো এখন বিচনীৰ দৰে হয়, চাওক দেখিবলৈ বহুত মৰম লাগে পাতবোৰ। আৰু এই প্লান্টটো ৰাতিপুৱা যদি কোমল ৰ'দটো দুঘণ্টামানত ৰাখিব পাৰিলে ভাল হয়। লগতে অলপ মই শিলগুটি দিছোঁ দেই ইয়াৰ তলত। ৰাতিপুৱা ভাগৰ কোমল ৰ'দটো দুঘণ্টামান পৰিলে এই প্লান্টজোপাৰ কাৰণে বহুত ভাল হয়। একেৰাহে ৰ'দ পৰা ঠাইত ৰাখিব নালাগে। আৰু আবেলি যিটো কোমল ৰ'দ দিনটোৰ ভিতৰত দুঘণ্টা ৰ'দ এটা পালে বেছি ভাল হয়। একেৰাহে ৰ'দ পৰা ঠাইত ৰাখিব নালাগে, মুঠতে কোমল ৰ'দৰ প্ৰয়োজন হয় প্লান্টজোপাত। এয়া চাওক ধুনীয়াকৈ মই উলিয়াই ল'লোঁ আৰু এতিয়া মই এই প্লান্টজোপা এনেদৰে মই এই টাবটোত বহাই দিওঁ। অলপ মাটি বেছি হৈছে, মাটি অলপমান মই উলিয়াই লওঁ। মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোকে মোৰ ভিডিঅ'বোৰ চাব, সম্পূৰ্ণকৈ চাব, আগবাঢ়ি যাবলৈ সহায় আৰু সহযোগ কৰিব। আপোনালোকৰ সহায় আৰু সহযোগৰ অবিহনে আগবাঢ়ি যোৱাটো মোৰ বাবে একেবাৰে অসম্ভৱ। যিসকল নতুন বন্ধু বান্ধৱীয়ে মোৰ চেনেলটো চাই আছে, নতুনকৈ আহিছে, ভিডিঅ' চাব আৰম্ভ কৰিছে, তেখেতসকলক অনুৰোধ জনাম তেখেতসকলে যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে, আগবাঢ়ি যাবলৈ সহায় আৰু সহযোগ কৰে। প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোকক আজি মই এটা কথা জনাবলৈ বিচাৰিছোঁ। কোনোবা এজন
কোনে কৰিছে নাজানো মোৰ চেনেলটো তেওঁৰ নামত কৰি লৈছে সেইবাবে আজি মই বহুতেই কান্দিলোঁ বহুতেই কান্দিব লগা হ'ল মোৰ বহুত দুখ লাগিছে এনেকুৱা নকৰিব আমি বহুত কষ্টত কাম কৰিছোঁ সেইবাবে সকলোকে অনুৰোধ কৰোঁ যাতে এনেকুৱা বেয়া কামবোৰ কৰিব নালাগে আমাক মৰম আৰু আশীৰ্বাদ দিয়ক মাথো আগবাঢ়ি যাবলৈ আমি এগৰাকী সাধাৰণ হাউচৱাইফ হয় মই এগৰাকী সাধাৰণ হাউচৱাইফ বেছি দুখ নিদিব মনত সকলোবোৰ বন্ধুৱে মোক ইমান মৰম আশীৰ্বাদ কৰি আগবঢ়াই লৈ আহিছে তেখেতসকলক মই বহুত বহুত ধন্যবাদ জনাইছোঁ এইটো প্লান্ট ঘৰৰ ভিতৰত সুন্দৰভাৱে ৰাখিব পৰা যায় ঘৰৰ ভিতৰত ৰাখিলে প্লান্টটোৰ সৌন্দৰ্যই ৰুমটো বহুত আকৰ্ষিত কৰি তোলে এতিয়া মই ইয়াত অলপ পানী দি দিওঁ ভিডিঅ'টি চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব নতুনকৈ চাই থকাসকলক পুনৰবাৰ ক'লোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব চাওকচোন প্লান্টজোপা দেখিবলৈ কিমান মৰম লগা পাতবোৰ চাওক দেখিবলৈ কিমান মৰম লগা সেয়া চাওক মোৰ এজন ফ্ৰেণ্ডে কৈছিলে যে এই প্লান্টটো টাবত লগাই দেখুৱাবৰ বাবে আজি মই সেইবাবে এই ভিডিঅ'টো মোৰ সেই ফ্ৰেণ্ডজনৰ কাৰণে আগবঢ়ালোঁ লগতে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ চাওকচোন দেখিবলৈ বহুত মৰম লাগিছে প্লান্টজোপা পুনৰ এটি নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পোৱাৰ আশাৰে মই মীনা বৰাই আপোনালোকৰ ওচৰৰ পৰা আহিব বিচাৰিছোঁ সকলোকে আন্তৰিকতাৰে ধন্যবাদ জনালোঁ।